নমস্কাৰ মনাৰিত্য বৰ হলকে মই ইউটিউব চেনেলে স্বাগতম জনাইছো তো আজি আমি যোৱা কথা আছিলে গুৰডুংমাৰ লেক মানে লাচেন যোৱা কথা আছিলে লাচেন আমি ষ্টে কৰা কথা আছিলে কাইলৈ আমি গুৰডুংমাৰ লেক যোৱা কথা আছিলে কিন্তু তাৰ পাছটো আজিও খোলা নাই তো সেইকাৰণে আমি আজি যাব পৰা নাই তো আজি আমি এইটো ৰুমত আছো কালি মানে শিফ্ট কৰিলে নতুন ৰুমটাত তো এতিয়া আমি গেংটকৰ লোকেল চাইট চিন চাব যাওঁ লগত আৰু দুটা বাইকাৰ্ছ আছে আমাৰ লগত তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো ৰাতি বাইকখন ইয়াত থাকে ইয়াত কেমেৰাও আছে তো এতিয়া আমি এইফালে ওপৰলৈ যাব লাগিব ওপৰলৈ গৈ আমাৰ পাৰ্টনাৰ কেইটামান ৰখি আছে তেতিয়া লগ কৰিব লাগিব অ'কে তো ফাইনেলি আমি আহি মনেষ্ট্ৰী পাই গ'লোহি তো মনেষ্ট্ৰীৰ নাম হ'ল ৰাংকা মনেষ্ট্ৰী আৰু আমাৰ লগত আৰু দুজন আহিছে কিন্তু মানে বৰষুণটোৰ কাৰণে মটৰব্লক কৰিব পৰা নাই আৰু এতিয়া আমি ভিতৰত যাওঁ আপোনালোকক দেখাম মনেষ্ট্ৰী ভিউটো চাওক এবাৰ মনেষ্ট্ৰী ভিউটো চাওক মেইন ভিউ নহয় আচলতে ভিতৰত মানে ফগি ফগি হৈ আছে ডাৱৰ মাজত আছে ভিতৰলৈ ডাঙৰ ভিতৰলৈ আৰু ডাঙৰ আপোনালোকক দেখুৱাই আছোঁ অ' চৰি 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 কাটি কাটি নাপায় আৰু তো এতিয়া আমি ভিতৰত গৈছোঁ আজা মেৰে ভাই আজা এইবোৰ হে আমাৰ পাৰ্টনাৰ তো এইকেইজন আমাৰ লগত আহিছে মই দেখাৰ ভিতৰত আটাইতকৈ ডাঙৰ বুদ্ধিষ্ট মন্দিৰটো টাৱাঙত থকাটোতকৈ ডাঙৰ হয়নে আমাৰ অসমতো আছে কেইটামান সকলো দেখিলে হাঁহিম বাৰু কেনেকৈ হৃদয়ত ৰাখিলে ভাঙিম বাৰু কেনেকৈ তো এই টেম্পলটোত কেফেও আছে মেইন টেম্পলটো এইটো ইমান ধুনীয়া ভিউ চাওক ওপৰৰ পৰা পুৰা চকুন আছে ইয়াত তো এতিয়া আমি বেলেগ এটা ঠাইলৈ যাওঁ তো আপোনালোকক দেখাইছোঁ এতিয়া ৱেডাৰটো চব পটককৈ চেঞ্জ হৈ গ'ল তো আমি আহোঁতে ইয়াত টুৰিষ্টো নাছিলে এতিয়া টুৰিষ্ট বহুত আহি গ'ল গাড়ী বহুত লাগি আছে আমি কি আছিলোঁ এতিয়া মুঠতে ফৰকাল আছিলে এতিয়াই লগালক ডাৱৰ ঠাণ্ডাটো ইমান বহা নাই বৰষুণটো এৰিলে খালি সেইটোৱে ভাল লাগিছে বাকী চব বঢ়িয়া অভিমান কৰো কেনেকৈ সকলো কথা শুনা যেনেকৈ অভিমান এৰি বুজা যেনেকৈ তেনেকৈ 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 তেনেকৈ
তো আমি এটা কই আছো এখিনি জুম খেতি সক জুম খেতি এটো ধান দেখা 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 এইবো জুম খেতি এইবো সক জুম খেতি পুরা ধান লগাই রেছো আৰু বেছি দিন নাই কাটিব হব এইখনে হৈছে গ্যাংটক টাউন খনে এইখনে দেৰছো কই দেৰছো কই খেতিছে বল কই দলিব কই খেতিছে ভাগাৰে ভাঙিম বাৰু কেনেকৈ চকুলো মুচি দিয়া যেনেকৈ হৃদয় সাঁচি ৰাখা যেনেকৈ তেনেকৈ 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 তো এতিয়া আমি বেলেগ এটা মনেষ্ট্ৰী পালোহি ইয়াৰ ভিউ সব ভিউ পিছফালে টাইম স্লেপ এটা লৈছিলোঁ সেইটো আপোনালোকে চাব প্ৰথমতে মনেষ্ট্ৰীটো চাই লওক অ'কে তো এতিয়া আমি ৰুমত আহিলোঁ মানে ৰুমত অহাৰ অথনিয়ে টাইম হৈ গ'ল তাৰপৰা আমি আহি পিনে এম জি মাৰ্ক গ'লোঁ তাৰপৰা আকৌ আহিলোঁ তো এতিয়া ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আৰু আমাৰ গুৰডুংমাৰ লেকৰ প্লেনটো কেঞ্চেল হ'ল কাৰণ তাত লেণ্ডশ্লাইড হৈ আছে ৰাস্তা ব্লকেজ হৈ আছে আৰু এইটো মানে প্ৰায় মানে চৰকাৰে দেৱালীৰ পিছত খুলিব বুলি কৈছে তো সেইকাৰণে ইমান দিন ৰখি থাকিলেতো নহ'ব তো নেক্সট পাৰিলে আকৌ আহিম আৰু যদি ভিডিঅ' ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ বাই বাই আৰু আমাৰ চব পেকিং কৰা হৈ গ'ল সেইফালে সুদীপ্ত ৰেডি কাইলৈ যাবৰ কাৰণে সেইবোৰ চব আমাৰ ৰেডি হৈ গ'ল চব পেক হৈ গ'ল দেখিছিলে ৰুমটো কেনেকুৱা হৈছিলে এতিয়া চব পেক হৈ গ'ল তো কাইলৈ ৰাতিপুৱা প্ৰায় 5:30 বজাত আমি ওলাই যাম বুলি ভাবিছোঁ দাৰ্জিলিঙৰ কাৰণে দাৰ্জিলিং ফুৰিমগৈ আৰু দাৰ্জিলিংখন আপোনালোকক দেখুৱাম কেনেকুৱা বাকী চব বঢ়িয়াই বাই বাই একবাৰ নাইট ভিউ দেখিলি যে ইহি হামাৰা গেংটক হে ইহি হৈছে হামাৰা ৰুম কা ভিউ হে তো বাই বাই